আপোনালোকে বাৰু এলুমিনিয়ামৰ পাত্ৰত ৰন্ধা বঢ়া কৰে নেকি এলুমিনিয়ামৰ পাত্ৰত ৰন্ধা বঢ়া কৰাটো স্বাস্থ্যৰ বাবে অতি ক্ষতিকাৰক কিয় ক্ষতিকাৰক হয় সেই বিষয়ে মই আজি আপোনালোকক ক'ব বিচাৰিছোঁ এলুমিনিয়ামৰ বাচনত ৰন্ধা খাদ্যত এলুমিনিয়ামযুক্ত হয় এলুমিনিয়াম শৰীৰ বাবে অতি বিষাক্ত যাৰ ফলত সাৰৰ ক্ষয় হ'ব পাৰে যকৃত বিকৰ বিসংগতি স্মৃতিশক্তিৰ সমস্যা ৰক্তহীনতা আনকি এলজাইমাৰ আদি স্বাস্থ্যজনিত সমস্যাৰো সৃষ্টি হয় আৰু এলুমিনিয়ামৰ পাত্ৰত খাদ্যৰ পুষ্টিকৰ পদাৰ্থ ধৰি ৰখাৰ ক্ষমতা তেনেই কম মাত্ৰ পোন্ধৰ শতাংশ পুষ্টিকৰ উপাদান সেই ধৰি ৰাখিব পাৰে আপুনি স্বাস্থ্যৰ বাবেই খাইছে যদি পুষ্টিকৰ উপাদানে হেৰুৱাই পেলায় তেনে পুষ্টিকৰ খাদ্য খোৱাৰো কোনো অৰ্থ নাথাকিব এচিডিক খাদ্য যেনে বিলাহীৰ দৰে খাদ্য এলুমিনিয়ামৰ পাত্ৰত ৰান্ধিলে স্বাস্থ্যৰ কাৰণে অতি ক্ষতিকাৰক হয় গতিকে আপোনালোকে যি স্বাস্থ্য সুৰক্ষিত কৰি ৰাখিব বিচাৰে স্বাস্থ্যৱান শৰীৰ এটা বিচাৰে এলুমিনিয়ামৰ যিমান ৰন্ধা বঢ়া কৰা পাত্ৰ আছে সেয়া পৰিহাৰ কৰক এলুমিনিয়ামৰ ফইল বহুতে ব্যৱহাৰ কৰে সেয়াও বন্ধ কৰক আপোনাৰ এটা সৰু পৰিৱৰ্তনে আপোনাৰ কিন্তু স্বাস্থ্যৰ বহুত ডাঙৰ পৰিৱৰ্তন আনিব গতিকে সজাগ হওক এলুমিনিয়াম পৰিহাৰ কৰক আপোনালোকে বাৰু এলুমিনিয়ামৰ পাত্ৰত ৰন্ধা বঢ়া কৰে নেকি এলুমিনিয়ামৰ পাত্ৰত ৰন্ধা বঢ়া কৰাটো স্বাস্থ্যৰ বাবে অতি ক্ষতিকাৰক কিয় ক্ষতিকাৰক হয় সেই বিষয়ে মই আজি আপোনালোকক ক'ব বিচাৰিছোঁ এলুমিনিয়ামৰ বাচনত ৰন্ধা খাদ্যত এলুমিনিয়ামযুক্ত হয় এলুমিনিয়াম শৰীৰ বাবে অতি বিষাক্ত যাৰ ফলত সাৰৰ ক্ষয় হ'ব পাৰে যকৃত বিকল বিসংগতি স্মৃতিশক্তিৰ সমস্যা ৰক্তহীনতা আনকি এলজাইমাৰ আদি স্বাস্থ্যজনিত সমস্যাৰো সৃষ্টি হয় আৰু এলুমিনিয়ামৰ পাত্ৰত খাদ্যৰ পুষ্টিকৰ পদাৰ্থ ধৰি ৰখাৰ ক্ষমতা তেনেই কম মাত্ৰ পোন্ধৰ শতাংশ পুষ্টিকৰ উপাদান সেই ধৰি ৰাখিব পাৰে আপুনি স্বাস্থ্যৰ বাবেই খাইছে যদি পুষ্টিকৰ উপাদানেই হেৰুৱাই পেলায় তেনে পুষ্টিকৰ খাদ্য খোৱাৰো কোনো অৰ্থ নাথাকিব এচিডিক খাদ্য যেনে বিলাহীৰ দৰে খাদ্য এলুমিনিয়ামৰ পাত্ৰত ৰান্ধিলে স্বাস্থ্যৰ কাৰণে অতি ক্ষতিকাৰক হয় গতিকে আপোনালোকে যদি স্বাস্থ্য সুৰক্ষিত কৰি ৰাখিব বিচাৰে স্বাস্থ্যৱান শৰীৰতা বিচাৰে এলুমিনিয়ামৰ যিমান ৰন্ধা বঢ়া কৰা পাত্ৰ আছে সেয়া পৰিহাৰ কৰক এলুমিনিয়ামৰ ফল বহুতে ব্যৱহাৰ কৰে সেয়াও বন্ধ কৰক আপোনাৰ এটা সৰু পৰিৱৰ্তনে আপোনাৰ কিন্তু স্বাস্থ্যৰ বহুত ডাঙৰ পৰিৱৰ্তন আনিব গতিকে সজাগ হওক এলুমিনিয়াম পৰিহাৰ কৰক